মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি এটা খুব ইণ্টাৰেষ্টিং বস্তু পঢ়িম। এইটো বস্তু তোমালোকৰ ক্লাছ টেন বুলিয়ে নহয় সকলো মানুহকে দৰকাৰ এইটো জানিবৰ কাৰণে। এইটো আমি জানিব লাগে, হৈ গ'ল? আৰু এইটো তোমালোকৰ যিকোনো নীটৰ পৰীক্ষা বা বেলেগ পৰীক্ষাটো তোমালোকৰ আহিব পাৰে, তো সেইকাৰণে তোমালোকে চাই থাকিবা, ভেৰি ইণ্টাৰেষ্টিং হয় এইটো আমাৰ। এতিয়া তোমালোকে চোৱা, আমাৰ পাচন তন্ত্ৰৰ পিএইচ ইন আৱাৰ ডাইজেষ্টিভ ছিষ্টেম, হৈ গ'ল? এতিয়া চোৱা, আমাৰ পেটে কি নিঃসৰণ কৰে জানানে? HCl। HCl মানে কি? হাইড্ৰক্লৰিক এচিড, এইটো এটা এচিড হয়, হৈ গ'ল? এইটো আমাৰ পেটে এইটো নিঃসৰণ কৰে, এইটো উৎপন্ন কৰে, হৈ গ'ল? এতিয়া এই HCLৰ কাম কি জানানে? এই HCLৰ কাম হৈছে আমাৰ খাদ্য বস্তুবিলাক হজম হোৱাত ই সহায় কৰে, কিন্তু পেটৰ কোনো অপকাৰ নোহোৱাকৈ আমাৰ যিমানবিলাক আমি বস্তু খাওঁ সেইবিলাক কোনে তোমালোকৰ হজম কৰাত সহায় কৰে? HCLয়ে, হৈ গ'ল? যি বস্তুৱে তুমি নোখোৱা কিয়, এতিয়া কিন্তু এইটোৱে হজম কৰোঁতে কিন্তু পেটৰ কোনো অপকাৰ নকৰে, নোহোৱাকৈ হজম কৰে। এতিয়া তোমালোকে চোৱা, এই HCLটো যদি যিখিনি নিঃসৰণ হ'ব লাগে, যিখিনি উৎপন্ন হ'ব লাগে, সেইখিনি যদি উৎপন্ন হয় তেতিয়াহ'লে তেতিয়াহ'লে আমাৰ কোনো প্ৰব্লেম নাই। কিন্তু যদি আমাৰ যদি অজীৰ্ণ হ'লে, যদি পেটত যদি অত্যাধিক যদি HCL উৎপন্ন হয়, যদি অত্যাধিক এচিড যদি উৎপন্ন হয়, তেতিয়া কি হ'ব? চাবা, অলপ কম পৰিমাণে উৎপন্ন হ'লে কথা নাই, কিন্তু যদি HCLটো বেছি পৰিমাণে যদি উৎপন্ন হৈ যায় আমাৰ পেটত, তেতিয়া কি হ'ব পাৰে? পেটত জ্বলা পোৰা আৰু বিষ হ'ব পাৰে, হৈ গ'ল? আমাৰ যে পেটত কেতিয়াবা জ্বলা পোৰা হয় বা বিষ হয়, এতিয়া কিহৰ কাৰণে হয় তোমালোকে গম পাইছা, হৈ গ'ল? এতিয়া তোমালোকে নেক্সট চোৱাচোন, যদি আমাৰ পেটত জ্বলা পোৰা হয় আৰু বিষ হয়, তেতিয়াহ'লে আমি কি বেমাৰ মানে কি ঔষধ আমি ব্যৱহাৰ কৰিম? এণ্টাচিড বুলি কয়, অম্ল নাশক, বুজি পাইছা? এতিয়া তোমালোকে পৰীক্ষাত সুধিব যে অজীৰ্ণ হ'লে, প্ৰশ্ন এটা আহে, অজীৰ্ণ হ'লে একচুৱেলি আমি কি ঔষধ ব্যৱহাৰ কৰিম? অম্ল নাশক ব্যৱহাৰ কৰিম, এণ্টাচিড ব্যৱহাৰ কৰিম, বুজি পাইছা? এণ্টি এচিড, তাৰমানে এইবিলাক ঔষধে কি কৰে, যেতিয়া এচিডটো বেছি পৰিমাণে পেটত উৎপন্ন হয়, তেতিয়া এই ঔষধবিলাকে এচিডটো কমাই দিয়ে, দিয়াৰ ফলত আমাৰ পেটত জ্বলা পোৰা বা বিষ এইবিলাক কমি যায়, হৈ গ'ল? এতিয়া এই অম্ল নাশকবিলাকে, এণ্টাচিডবিলাকে কি কৰে? অতিৰিক্ত এচিড প্ৰশমিত কৰে, আমাৰ পেটত যিবিলাক এচিড হিচাপত হয় বেছি এচিড উৎপন্ন হৈছে সেইবিলাকক কি কৰে? নিউট্ৰেলাইজ কৰি দিয়ে, প্ৰশমিত কৰি দিয়ে, হৈ গ'ল? যেনে উদাহৰণ এটাৰ নাম মই ইয়াতে তোমালোকক লিখি দিছোঁ, হৈ গ'ল? এতিয়া তোমালোকে গম পালা যে আমাৰ পেটে HCL নিঃসৰণ কৰে, হয়নে? আৰু